15 আগষ্টৰ আগত এটা কাৰ্যসূচী আমি পালন কৰিম 8 আগষ্ট তাৰিখে অসমৰ সকলো গাঁও পঞ্চায়তত আমি শিলা ফলকম বা এখন আমি ফলক স্থাপন কৰিম যদি কোনোবা গাঁৱত তেনেকুৱা শহীদ নাই বা বীৰ আমাৰ যি সেনানী নাই তেতিয়াহলে আমি সেই গাঁওখনৰ শিলা ফলকমত আমি জেনেৰেলি মুক্তিযোদ্ধা বা শহীদসকলৰ নামেৰে আমি তাত একোখন শিলা ফলকম স্থাপন কৰিম যিটো পঞ্চপ্ৰাণ সংকল্প তাতে সংকল্প ল'ব আৰু এই গোটেই সংকল্প লোৱাৰ যিটো ফটো সেইটো ভাৰত চৰকাৰে আৰম্ভ কৰা নিৰ্দিষ্ট এটা পৰ্টেলত তাক আমি চেলফি কৰি আপলোড কৰিম নৰ পৰা 14 তাৰিখৰ ভিতৰতে আমি অসমৰ প্ৰত্যেকখন গাঁও পঞ্চায়তত 75 ডাল আমি বৃক্ষ ৰোপণ কৰিম যাৰ নাম ভাৰত চৰকাৰে এই কাৰ্যসূচীৰ নাম দিছে বসুধা বন্দন 14 তাৰিখে আমি অসম চৰকাৰে সমগ্ৰ ৰাজ্যতে বিভাজন বিভীষিকা দিৱস আমি পালন কৰিম ভাৰতৰ সাৰ্বভৌমত্ব ৰক্ষাৰ বাবে আমি আকৌ এবাৰ প্ৰত্যেক জিলা সদৰ স্থানত একোখন সভাৰ জৰিয়তে আমি সংকল্প লওঁ 13 তাৰিখে গুৱাহাটীত দীঘিলী পুখুৰীৰ চাৰিওফালে অসম পুলিচে এটা মাছ পাছ কৰিব 13 তাৰিখে মাছ পাছ থব 14 তাৰিখে বিভাজন বিভীষিকা দিৱস আমি পালন কৰিম হৰ ঘৰ তিৰংগা অৰ্থাৎ আমি অসমবাসী ৰাইজক আহ্বান জনাম যাতে 15 তাৰিখে সকলো ঘৰতে আকৌ এবাৰ তিৰংগ পতাকা যাতে লগাব পাৰোঁ ফ্লেগ কোডৰ যিখিনি ৰিলাক্সেশ্যন আছিলে সেইখিনি এইবাৰো আছে গতিকে হৰ ঘৰ তিৰংগা আমি কাৰ্যসূচী পালন কৰিম 23 তাৰিখে অসমৰ প্ৰত্যেকখন গাঁৱৰ পৰা মানুহে মাটি ল'ব আৰু সেই মাটি লৈ 23 তাৰিখে মানুহে আমাৰ জনসাধাৰণে এটা মাটি যাত্ৰা কৰিব কলৈকে যাত্ৰা কৰিব মাটিখিনি নিজৰ গাঁৱৰ পৰা পঞ্চায়তৰ কাৰ্যালয়লৈকে তেওঁলোকে লৈ আহিব য'ত পঞ্চায়ত আছে আৰু কাৰ্যালয় নহ'ব আন কোনোবা এটা স্থানতো তেওঁলোকে আনিব পাৰে 23 তাৰিখে পঞ্চায়তত মাটিখিনি সংমিশ্ৰণ কৰিব 24 তাৰিখে ৰাতিপুৱা পঞ্চায়তৰ পৰা তেওঁলোকে ব্লক হেডকোৱাৰ্টাৰলৈকে তেওঁলোকে মাটি যাত্ৰা কৰিব মাটি যাত্ৰা প্ৰথম গাঁৱৰ পৰা পঞ্চায়ত হ'ব পঞ্চায়তৰ পৰা এই মাটি যাত্ৰা কলৈকে যাব এই মাটি যাত্ৰা আমাৰ ব্লক হেডকোৱাৰ্টাৰলৈকে যাব ইয়াৰ পিছত এই মাটিখিনি লৈ প্ৰত্যেকটো ব্লক হেডকোৱাৰ্টাৰ আৰু যেনেকৈ মই ব্লক কৈছোঁ তেনেকৈ পৌৰ নিগমো গাঁও হেবিটেশ্যনৰ পৰা ৱাৰ্ডলৈকে আহিব ৱাৰ্ডৰ পৰা পৌৰ নিগমলৈকে গুৱাহাটী পৌৰ নিগম মঙলদৈ পৌৰ নিগমত দুটা কলহ হ'ল আৰু ব্লক হেডকোৱাৰ্টাৰবিলাকত দুটা কলহ হ'ল এই কলহখিনি লৈ তেওঁলোকে 26 তাৰিখে 25 তাৰিখে তেওঁলোকে গধূলি আহি গুৱাহাটীত পাব বা ৰাতিপুৱা গুৱাহাটীত পাব 26 তাৰিখে শংকৰদেৱ কলাক্ষেত্ৰ এই মাটিখিনিৰ আমি পূজন কৰিম গোটেই অসমৰ গাঁৱৰ মাটি আহি গ'ল গাঁৱৰ পৰা পঞ্চায়ত পঞ্চায়তৰ পৰা ব্লক ৱাৰ্ডৰ পৰা পৌৰ নিগম পৌৰ নিগমৰ পৰা ব্লক এই গোটেই মাটিখিনি অনাৰ পিছত আমি শংকৰদেৱ কলাক্ষেত্ৰত এই ভূমিৰ আমি পূজন কৰিম 219টা ব্লক প্ৰায় আমি সকলো মিউনিচিপালিটিৰ পৰা লোৱা নাই 50টা
এই ব্লকবিলাক এজন যুবকে লৈ আহিব এই মাটিৰ দুটা পাত্ৰ যি যুবকজন এন চি চিৰো হ'ব পাৰে এন এছ এছৰো হ'ব পাৰে আৰু য'ত এন চি চি বা এন এছ এছৰ ক'ৰবাত অসুবিধা আছে আমি তেনেকুৱা এজন যুৱকক নিৰ্বাচিত কৰিব দিছো যি যুৱকে আমাৰ গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত অংশগ্ৰহণ কৰিছিল বিহুৰ প্ৰথম প্ৰায়ৰিটি এন চি চি আৰু এন এছ এছ দ্বিতীয় প্ৰায়ৰিটিটো গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত যোগদান কৰা এজন বিহুৱা বা বিহুৱতী 26 তাৰিখে তেখেতসকলে আহি গুৱাহাটী পোৱাৰ পিছত আমি দুইটা কলহৰ পূজন আৰু বন্দন হ'ব এখন সভা হ'ব একোটা কলহ ৰাজ্য চৰকাৰে ৰাখি দিব আৰু এটা কলহ লৈ তেওঁলোকে 26 তাৰিখে ৰাতি গৈ নতুন দিল্লীত উপস্থিত হ'ব নতুন দিল্লীত তেওঁলোকে 27ৰ পৰা 30 তাৰিখলৈকে থাকিব আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ 30 তাৰিখে কৰ্তব্য পথত এটা ফাইনেল মাটি যাত্ৰাৰ কাৰ্যসূচী আৰম্ভ হ'ব আৰু এই ফাইনেল যিখিনি মাটি এই ফাইনেল মাটি গোটেই ভাৰতৰ গাঁৱৰ মাটি আহি গ'ল ভাৰতৰ চহৰৰ মাটি আহি গ'ল বেলেগ ৰাজ্যও তেনেকে পঠাব এই গোটেইখিনিক লৈ কৰ্তব্য পথত এখন উদ্যান বা বাটিকা বনিব তাতেই মাটিখিনি ব্যৱহাৰ কৰা হ'ব অসমত আমি যি 26 তাৰিখে আমি যি কলহটো আমি ৰাখি থওঁ সেই গোটেই কলহৰ মাটিৰে আমি গহপুৰত যি কনকলতা বৰুৱাৰ নামত বিশ্ববিদ্যালয় কৰিব খুজিছোঁ যিখন বিশ্ববিদ্যালয় গুৱাহাটী ডিব্ৰুগড় বিশ্ববিদ্যালয় ধৰণৰ বা আমি পৰৱৰ্তী পৰ্যায়ত সেইখন ষ্টেটৰ টকাৰে চেণ্ট্ৰেল ইউনিভাৰ্চিটি পৰ্যায়ত আমি এখন বিশ্ববিদ্যালয় বনাব খুজিছোঁ সেই ভূমি পূজনত এই 126টা কলহ আমি ব্যৱহাৰ কৰিম